আজি একদম গরমতে পুরা ফেনর তলত বহি লই ভিডিও স্টার্ট কৰিছো ভাবিছো এটা মোৰ ভাল লগা বস্তু এটা বনা মানে মই বহুত খাই ভাল পাও মানে পিঠাৰ ভিতৰত এটা পিঠা খাই আছে বতকে বেছি ভাল পাও আৰু হেটো পিঠায়ে আজি মই বনাম বুলি ভাবিছো মই যেতিয়া ঘৰত যাও মাই প্ৰত্যেক দিনে হেটো পিঠায়ে বনাই মই যেতিয়াই যাও আৰু হেটো কানে ভাবিলো আজি মই নিজে বনাম কিমান দূৰ সাকসেস হওঁ নাজানো কিন্তু বনাবৰ কাৰণে চেষ্টা কৰিছোঁ এয়া পিঠাগুড়ি মানে ভাত খোৱা চাউলৰ পিঠাগুড়িয়ে হয় আৰু এয়া পানী আৰু ৰেডি কৰি লৈছোঁ আৰু পিনে মাই নাৰিকল কাটি আছে আৰু গুড় আছে গুড় নাৰিকল আৰু এয়া কেনেকৈ বনাম দেখাই আছোঁ ভিডিঅ'টো শেষলৈকে চাব হাই হেল্লো নমস্কার আকৌ এটা নতুন ভিডিও লৈ আহি গলো আপোনালোকৰ মাজলৈকে সো ভিডিওটো শেষলৈকে চাব কেনেকুৱা পায় আৰু কোনে কোনে খাই ভাল পায় জনাব অলপ তেতিয়া হলে ভিডিওটো আৰম্ভ কৰো এয়া বস্তুখিনি ৰেডি কৰি থোৱা এতিয়া মানে পিঠাগুড়িখিনি মই চৰিয়া তাত লৈ ললো যিমানখিনি হয় সিমানখিনিয়ে লৈ লওঁ চৰিয়াটো কাৰণ বেছি বনাব ভয় লাগে যিহেতু প্ৰথমবাৰ বনাম কি হয় একো নাজানো এতিয়া পিঠাগুড়িখিনি লৈ লৈছোঁ চৰিয়া এটাত তাত মই পানী দি দিম কিন্তু কুহুমীয়া গৰম পানী দিলে ভাল হয় বেছি কিন্তু মই পিছতহে গম পালোঁ অলৰেডি মই ঠাণ্ডা পানী দিয়ে দিলোঁ যি নহওক বাৰু ঠাণ্ডা পানী দিয়ে মানে মাৰি লওঁ পিঠাগুড়িখিনি মানে আটাৰ দৰেকৈ মাৰিব লাগিব সেইটোৰ কাৰণে অকণমান কষ্টও আছে আটাৰ দৰেকৈ মাৰি ল'ব লাগিব গোটেইখিনি মাৰি কিনে ধুনীয়াকৈ লৈ লওঁ তাৰপিছত বনাম বাৰু আৰু আমাৰ আজি কেমেৰা ধৰা মানুহ হ'ল টিকু চ' কিমান ভাল কেমেৰা বনাইছে মানে ধৰিছে নাজানো তাক সুধি আছোঁ বাৰে বাৰে হাতখন মোৰ দেখা পাইছানে পাইছে বুলি কৈছে আৰু এতিয়া প্ৰায় হৈছেই এয়া পূৰা আঠা আঠা ধৰিছে আৰু এয়া হৈ গ'ল এতিয়া মুঠিব পৰা এয়া ৰেডি হৈ গ'ল ইয়াতে চেপ বনাম এতিয়া চকা গ'লে এতিয়া মই ধুনীয়াকৈ থৈ দিলোঁ তাৰপিছত বাকী যোগাৰখিনি কৰি লওঁ তাৰপিছত দেখাই আছোঁ এয়া গুড় নাৰিকল ৰেডি কৰি লৈছোঁ এতিয়া বনাওঁ গুড়খিনি দি দিছোঁ এতিয়া পূৰা লৰাই লওঁ লৰাই কিনে ফ্ৰাই হ'লে ধুনীয়াকৈ বনাই আছোঁ এনেকে হেৰিটো মানে কৰি লওঁ কৰি কিনে এইটো চেপটো নিজে দি ল'লে হ'ল যেনেকে মন যায় ইয়াত বনালোঁ মই ইয়াত নাৰিকল দি দিম চেপটো নিজে দিব পাৰি ইয়াতে এনেকৈ দি দিম দি কিনে চেপটো নিজৰ ষ্টাইলত যেনেকৈ ভাল পায় যোনে মই নাখাওঁ তুমি কেনেকৈ খাবা মোক পিঠা লাগিব এই পিঠা মই সিজাৰে লাগিব সিজাৰে লাগিব সিজাৰে খাবা এয়া ধুনীয়া এটা চেপ হৈ গ'ল কণী টাইপ ভিতৰত পুৰা ইয়াতে থৈ দিছো দেখা পাইছানে এইকেইটা হ'ল বনোৱা নাৰিকল ৰৈ যাব নাৰিকল বহুত হৈ গ'ল পিঠাগুড়ি এতিয়া বনাই লওঁ ধুনীয়াকে বনাই কিনে আকৌ ভাত পানী বনাব আছে প্ৰথম পিঠাকেইটা ধুনীয়াকে একদম আমাৰ চুনগা ইমান মই লাহে লাহে কৰি আছো ন ইহঁতৰ মানে আমনি লাগিব খাব মন যায় যায় ন এই সোপা ৰৈ গ'ল এইটো খালি কেনেকুৱা হৈছে জনাব এতিয়া মই বনাই লওঁ তাৰপিছত এইপিনে পানীখিনি উতলিব দিছোঁ মানে ভাপত পুৰিব পাৰি ভাপ দি কিনে কিন্তু সময় বেছি লাগিব সেইটোৰ কাৰণে মই পানীটো গৰম হ'ব দি দিলোঁ পানীতে দি দিম আৰু এতিয়া পূৰা গক গকাই উতলি লওক পানীখিনি তাৰপিছত পিঠাখিনি বহাই দিম
pitha. Eya moi pura pitha kita di dilu. Dub goise eta matra dub jua nai. Baki kita dub goise ya. Tar bisot moi 10 minit 15 minit man thakoli hol logai dim. Tar bisot dekhai aisu. মোর পিঠা প্রায় হইছে হারসক নাম ভয় খাইছিল ভাঙি যাব বলে এটাও ভঙা নাই তে লাড়ি দিছে সব তারপর কক ককাই উতলি আছে এতিয়া নমাই দিম আৰু এয়া রঙাসা বগাসা জুনে জি খা পিঠা হুটা ফলে এই ফলে তো মিনাল বন মাই সব পকে রেখাই দিলু এই ফলে হা খোৱাহি পিছত ভাগত নাপাবা আমি এতিয়া খাম মজা মই কি একবার নুঠো ন মই সবকিটার লগত একবার উঠিলো দেই এতিয়া আমি মজাকে পিঠা খাই লওঁ কোনে কেইটা খাব পাৰিবা